জাতি ভ্ৰষ্ট নষ্ট কুলাঙ্গাৰ পৰম মঙ্গল কৈত নামৰ উচ্চাৰ এতেকে জানিলো পূৰ্ব পুণ্য কিছু আছে তাতে আহিল চাৰি সিদ্ধ কাছে নাৰায়ণ হেন নাম আহিল জীবত দেখে ৰাহিলো ঘূৰ কিংকৰৰ হাত যেবে মোৰ পূৰ্ব পুণ্য নাছিলে কহন্তে জীৱতয় আহিল নাম কিষ কমৰন্তে খুচি বেচাৰ চাৰ পৰম পতিত মুকুৰা কিলে কণামে কিনো বিপৰীত নাই ধৰ্ম সংসাৰত নামৰ সমান আজি প্ৰত্যক্ষতে পাইলো আপুনি প্ৰমাণ চামে মুখ বান্ধি যাম দুট তিনি প্ৰাণী নৰকত পেলাৱাই আজুৰি নেই জানি হে ৰাম নাৰায়ণ নাম মাত্ৰ এতেকেতে চাৰি পাৰি হে ৰাম চাৰি ৰূপ সন্মুখ দেখিলো দিলে কয়নে পলাইলতে খনে তিনি দাৰুণ
কৃপাময় কৃষ্ণ দেৱতাৰো দেৱ ব্ৰহ্মা মহেশ্বৰ যাক সদা কৰি সেৱ যাৰ নাম লইলে মাত্ৰ পাপী উদ্ধাৰ হেনয় কৃষ্ণ কোটি কোটি নমস্কাৰ কৃষ্ণে পিতা মাতা গতি মতি পতি প্ৰাণ কৃষ্ণৰ চৰণ বিনে চিন্তি বুৱান আজি ধৰি মনে মই কৰিলো নিশ্চয় গৈলো কৃষ্ণ চৰণত আপুনি বিক্ৰয় কৃষ্ণ তয়ে শৰণ শাখা নপাৰো পুনৰপি যেন যাতনাত কৃষ্ণৰে চৰণত চিন্তি মুচিত্ৰত কৃষ্ণৰে নাম মই ৰাখিব মুখত হে ৰাম শুনিব সদায় কৰ্ণে কৃষ্ণৰে কথা হৰি ভগৱতক নেতে দেখি সৰ্বথা হস্ত দুই কৰি বহু কৃষ্ণৰে কাম সদাশিৰে কৰি বহু কৃষ্ণক প্ৰণাম হে ৰাম ভকতৰ সংগ লৈ কৰিয়া প্ৰবন্ধ আপুনি চিন্তিব আপোনাৰ কৰ্মবদ্ধ কৰি বহু উদ্ধাৰ আপুনি আপোনাক পুনৰূপী যেন মই নযাওঁ যাতনাক ময় ময় মহাগ্ৰহে মুখ ধৰি বনৰপদ চুৱাইল যেন বৈশ্য কৰি ভৈলো বিচাৰ চাৰ দাসটো অধিক মই অধমৰ জীৱ নতু ধিক মহানৰ্থটো অৰ্থ বুদ্ধি ভৈলা মোৰ নিখিজিলা কোন মুত পাতে কধুৰ ঘূৰ সেই পাপে পৰম মলিন ভৈল বুদ্ধি এবে কৃষ্ণ কীৰ্তনে কৰিব চিত্ত শুদ্ধি নিশ্চল নিৰ্মল চিত্ৰে মই সৰ্বক্ষণে পখিলো শৰণে বন্ধু কৃষ্ণ চৰণে প্ৰণান্তিকো কৃষ্ণ বিনে চিনি চিন্তি বুৱান হে কৃষ্ণ কৃষ্ণ বাপ মহাপ্ৰেমে পৃথিৱীত পৰিয় জামিল হা কৃষ্ণ কৃষ্ণ বুলি অনেক কান্দিল ইটো দিজ জন্ম যদু নাথ বেথ নিলো
তুমি হৃদয়াত্মা বেশে জানিলো এরম পতিত পাবন প্রভু পখিলু শৰণে কৰাগতি পদকি কয় আপুনি চৰণে লুটকে মুখ কুখ শান্তি নাই নিজ পাপ সুমৰতে মৰ্ম চৰি যায় নাহি মন তুষ্টি উঠি বিজয় জামিল কৃষ্ণ কৃষ্ণ স্মৰি গংগা দ্বাৰকাত চলিল গৃহপুত্ৰ ভাৰ্যাকু কৰিয়া পৰিত্যাগ কৃষ্ণ চৰণত আতি ভৈল অনুৰাগ সাধু সংগে কেনেকে মিলালে বীৰকতি ভৈলা ভাই গুদয় দিজ মহাসুদমতি দিনাকতি পয়ে পাইলা গিৰি হিমবন্ত আকাশৰ পৰা গংগা যথাত পৰন্ত পৰম পবিত্ৰ স্থান বহে গংগা নীৰ তৈতে আছে দেশ দিব দেৱৰ মন্দিৰ বহুবিধ বিষ জাতিষ্কাৰ ফুল ফলে বিবিধ বিহংগ ৰঙে ৰৱে কৌতূহলে বহে গংগা জল যেন ফটিক শংকাশ পুষ্পৰ সুৰভি গন্ধে মুহে দিশ পাশ পৰময়া মুদ মহাসুষিত বাট দেখি দিজয় জামিল বঞ্চিলা তথাত জানো বিজলত যত্নে কৰিলত স্নান বসুদেৱে মন্দিৰত কৰি